একচুয়ালি ঘটনাটো কি হৈছিলে? এই ল'ৰাটো মানে গধূলি লাগে ঘূৰি ফুৰিলে, আবেলি স্কুলৰ পৰা আহি ভাত চাত খাই কেনিবা গ'ল। সৰুটো আমাৰ ঘৰতে আছে, সি ক'বালৈ গৈ অকণমান দেৰিকৈ আহিলে, 8টা চাৰে 8টামান বজাত আহিলে। বাপেক অহা পিছতহে আহিছে, বাপেকো কাম কৰি আহিছে, মাকেও। তাৰপিছত অহাৰ পিছত বাপেকে সুধিলে ক'লৈ গ'লি বুলি, সি আকৌ দৌৰ মাৰিলে মানে মাৰিব বুলি। তাৰপিছত মই মাতি আনিলোঁ, আমাৰ এটা ভিতৰলৈ যায়। তাৰপিছত মোৰ তাৰপৰা ভিতৰলৈ গ'ল মানে, তাৰপিছত যোৱাৰ পিছত কি কৰিলে, দৰ্জাখন ভিতৰৰ ফালৰ পৰা মাৰি ল'লে, আমি নাজানো নহয় কি কৰিলে। তাৰপিছত আৰু হাতখন হেনো বান্ধি থৈছে, মই মানুহজনীক মাতি সুধিলোঁ, তহঁতি হাত চাত ভৰি চৰি বান্ধি নথবি, তাৰপিছত সেই তাক খুলি দিবি, সেনেকৈ ক'লোঁ। তাৰপৰা আকৌ দৰ্জা মাৰি সিহঁতি ভিতৰত মাক, ল'ৰাটো, বাপেক গোটেইকেইটাই আছে। আৰু মাকে এটা ভুল কয়, ল'ৰা ছোৱালীয়ে যি কয় দিনত মানে সেইবোৰ চব বাপেক আহিলে সেইবোৰ কৈ থাকে, ফোন কৰিও কৈ থাকে। তাৰ মই কওঁ, মানুহটো কষ্ট মষ্ট কৰি আহে, তই লগে লগে কথাবোৰ কৈ নিদিবি, সেনেকৈ কওঁ। তাইক হাক দিওঁ মানে ক'বলৈ, সেইবোৰ ক'লে মতা মানুহ খং উঠিব, তই লাগিলে দুচাত মাৰিবি আচাৰি দি, তেওঁ মানে তাক মাৰিবলৈ নিদিবি, সি বৰ বেয়াকৈ মাৰিব, আকৌ খং উঠি আহিব, আৰু মদ চদ খাই থকা মানুহ। তাৰপিছত এনেকৈ বুলি কওঁ, তাই আকৌ সদায় বকে, আমাৰ মানুহজনেও গালি পায়, তই নক'বি। আকৌ এনেকৈ এদিন কেতিয়াবা কেতিয়াবা মাৰে, আমি ধৰোঁ। তাৰপিছত কওঁ মানে, তহঁতি ল'ৰা ছোৱালী হ'লে এনেকৈ হেৰি নকৰিবি বুলি কওঁ, আমাৰ মানুহজনেও সদায় কৈ থাকে, ভিতৰত বহুৱাইলোঁ, ল'ৰা ছোৱালী বেলেগ মানুহে পোৱাই নাই, তহঁতি যে দুটা ল'ৰা পাইছ, বহুত ভাগ্যৱান, সেই ল'ৰা ছোৱালীকেইটা তহঁতি ভালকৈ পোহপালন দি থাকিব পাৰিলে সেই তহঁতক আগলৈ কিজানি ভালেই হৈ যায়। এতিয়া বাপেকে কেনেকৈ কাটিলে ল'ৰাটোক? সেইটো আমি নেদেখিলোঁ, ভিতৰত ভাত বনাই আছে, সিহঁতিও ভিতৰত ভাত বনাই আছে, সিহঁতৰ ৰুমত মানে ভাত বনাই আছে, ভিতৰ ফালৰ পৰা দৰ্জা মাৰি থৈছে, আমি নাজানো। আমাৰ ছোৱালীজনী পঢ়ি আছে, সিহঁতৰ ল'ৰাটো আমাৰ ঘৰতে পঢ়ি আছে, সৰুটো তাৰপৰা পঢ়ি আছিলে। তাৰপৰা পঢ়ি থাকোঁতেনে আকৌ সি তেনেকুৱা কৰিলে বুলি গম নাপাওঁ নহয়, আমি মাকে চিঞৰ মাৰোঁতেহে গৈছোঁ। তাৰপিছত দৰ্জা চৰ্জা খুলি মই বোলো, ইয়াক ধৰ, ই যদি এনেকুৱা কাম কৰিছে, ধৰ মই, আমি ফোনো কৰিছোঁ, আমাৰ মানুহজনলৈ ফোন কৰিছোঁ, কৰি আকৌ মাতি আনিছোঁ, এই পুলিচ মাতি দিয়ে, পুলিচ মাতি দিয়ে, চবকে মানুহ চিঞৰ বাখৰ কৰি মাতি দিছোঁ। তাৰপিছত আৰু মানে মই কৈছোঁ, ল'ৰা নাবাচিলে তোৰ কথা বেয়া হ'ব বুলি ক'লোঁ, তাক মই দুঠানমান এনেকৈ মাৰিছোঁ, কিন্তু মাৰি তই কেলৈ এনেকুৱা কৰিব লাগে, সদায় কৈ থাকোঁ নাই তোক, তই যে কোনোদিন দা কটাৰী এনেকৈ ল'ৰা ছোৱালী গাত নুঠাবি আৰু তই নামাৰিবি, এনেকৈ এনেকৈ কওঁ। তাৰ ধমকি এটা দে, আঁঠু কঢ়াই থ, এনেকৈ বুলি ভয় খুৱাওঁ, আমি একো নকৰিবি, ল'ৰা ছোৱালী সৰু, আমাৰ ল'ৰাটো দেখোন 14 বছৰ হ'ল, একোৱে নাই, সেই গাত কথাই নাই, এনেকৈ ধৰণ সেই দুষ্ট কৰি ফুৰে, সেই বুলি তহঁতি মাৰিম নি, আমি দেখোন আচাৰিয়ে এচাৰহে মাৰোঁ, এনেকৈ মা ল'ৰা ছোৱালী সেই নকওঁ নহয়। তো সিহঁতি মানে আগতেও বেলেগ বেলেগ ৰুমত থাকিছিলে নহয়, আমাৰ ইয়াত থকা দুমাহে হৈছে, বেলেগ বেলেগ ৰুমত থাকে, তেতিয়াও বোলে হাতত তলা লগাই ভিতৰতো বান্ধি থৈ দিয়ে আৰু বাহিৰতো ক'ৰবাত ক'ৰবাত বান্ধি থৈ দিয়ে। তাৰপিছত আমাৰ ঘৰলৈ অহাৰ পৰা মানে সি সেইবোৰ অত্যাচাৰ কৰিব পৰা নাই। আজি আমাৰ মানুহজনো দোকানত আছিলে, চব্জি দোকান দিয়ে,